বর্তমান কোন আছে আপনার জীবনত? বর্তমান বর্তমান আছে কোনবা হয়। নমস্কার, মই লিষ্মিতা গোস্বামী। চ্যানেলটো লাইক কৰক, শেয়াৰ কৰক, কমেন্ট কৰক আৰু সাবস্ক্রাইব কৰক। হোজা বনগল, মই কৃষ্ণ কুমার, পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চ্যানেল হোটেল লেসন চ্যানেলে। বনগল, আজি আমাৰ মাজত উপস্থিত আছে অসমৰ জনপ্রিয় অভিনেত্রী, অসমৰ বুলিয়ে নহয় ভারতবর্ষৰে, এতিয়া তেওঁ বলিউডত যেহেতু খোজ পেলাবলৈ সক্ষম হৈছে। সো লিষ্মিতা, আপোনাক আমাৰ ইউটিউব চ্যানেলত স্বাগতম জনাইছো। থ্যাংক ইউ সো মাচ। এইবাৰ আমি তেওঁক অলপ বেলেগ ধৰণৰ কোৱেশ্চন কৰিম, অলপ বেলেগ ধৰণৰ, এইবাৰ ব্যক্তিগত জীৱনৰ সৈতে ৰিলেটেড কিছুমান কথা। সো ষ্টাৰ্ট কৰো। প্ৰথমতে প্ৰেম মানে বুলি, প্ৰেম বুলি ক'লে আপুনি কি বুজি পায়? প্ৰেম বুলি ক'লে মই নাজানো মই কি বুজি পাওঁ, কাৰণ প্ৰেমৰ এটা নিৰ্দিষ্ট কোনো সংজ্ঞা নাই। মই নাভাবোঁ যে প্ৰেমক এটা শব্দত কোনোবাই সীমিত কৰি পেলাই এক্সপ্লেইন কৰিব পাৰে, সেইটো মই নাভাবোঁ। কিন্তু মোৰ মতে প্ৰেম য'ত আছে তাত ছাপৰ্ট, বিশ্বাস, কেয়াৰ, এই সকলোখিনি বস্তু একগোট হৈ পেলাই প্ৰেম প্ৰকাশ পায় বুলি মই ভাবোঁ। প্ৰথম প্ৰেম কেতিয়া হৈছিল আপোনাৰ? মোৰ প্ৰথম প্ৰেম হৈছিলে, প্ৰথম এক্সেক্টলি প্ৰেম নহয়, সেইটো যিটো ক্ৰাছ, সেইটো স্কুল টাইমতে হৈছিলে আৰু। কিমান ক্লাছত থাকোঁতে? মোৰ এক্সেক্টলি ক্লাছটো মনত নাই এতিয়া। ক্লাছটো মনত আছে, ক্লাছ মনত আছে, ক্লাছ মনত নাই। সেইটো কিন্তু মই প্ৰেম বুলি নাভাবোঁ, কাৰণ সেইটো মানে আমাৰ কেতিয়াবা কথা হৈছিলে, তেনেকুৱা একো নাছিলে তাৰমানে, গতিকে জাষ্ট চকুৱে চকুৱে চোৱা সেইখিনিয়ে আৰু। গতিকে সেইটো মই প্ৰেম বুলি নাভাবোঁ, সেইটো মেবি ভাল লগা এটা আছিলে কিবা তেনেকুৱা। ডাঙৰ হওঁতে স্কুলতে ক্লাছ 7, 8, 9, 10 তেনেকুৱা হওঁতে? নাই, মোৰ ফাৰ্ষ্ট যদি তেনেকুৱা ধৰণৰ প্ৰেম হৈছে তেতিয়াহ'লে সেইটো মোৰ হৈছিলে ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ কলেজীয়া জীৱন। তাৰ বিষয়ে যদি অলপমান কয় আপুনি? তাৰ বিষয়ে একো নাই, কাৰণ সেইটো যিহেতু ওলাবলৈ আমি ধৰি লওক বিচাৰো তথাপিও নাই, মানে সেইটো যিহেতু হৈ গৈছে ফাৰ্ষ্টত হৈ যোৱা বস্তু এটা খুচৰি খুচৰি ফাৰ্ষ্টত থৈ দিয়াই ভাল আৰু, সেইটো আছিলে। কিন্তু মানে সেইটো যিহেতু এতিয়াও যদি কণ্টিনিউ থাকিলেহেঁতেন মেবি মই ক'লোহেঁতেন সেইখিনি কথা। চ' পাছৰ কথা পাছতে থাকক, ফিউচাৰৰ কথা পাতি আছোঁ, এইবাৰ বৰ্তমানৰ কথাও পাতোঁ অলপমান। বৰ্তমান কোন আছে আপোনাৰ জীৱনত? বৰ্তমান আছে কোনোবা হয়, বেয়া লাগিল দেই। কিন্তু মানে কি, একচুৱেলি বেয়া কিহৰ কাৰণে লাগিলে, মোক কিছুমান ব্যক্তি আছে যোন আপোনাক বহুতেই ভাল পায় আৰু তেওঁলোক হয়তো এতিয়া হাতেৰে কৈ আহিব পাৰে, আপোনাৰ দুখ নকৰিব, একো নাই, নেক্সট আৰু কোনোবা পাই যাব ভাল। তেওঁৰ বিষয়ে যদি অলপমান কয় আপুনি? তেওঁৰ বিষয়ে মই এতিয়া এনেকৈ ক'ব নিবিচাৰোঁ, কাৰণ এতিয়া মই কৰিব নিবিচাৰোঁ, কাৰণ ইটছ ভেৰি নিউ। গতিকে যেতিয়া মই ভাবিম যে এতিয়া মেবি ইটছ টাইম, তেতিয়া নিশ্চয় মই এই কথাটো ডিছক্লোজ কৰিম। আমি জনাম, আপোনালোক সকলোকে জনাম আৰু আমিও জানিম, নিশ্চয় তেওঁ ক'লে জানিম আমি। চ' 2019 বৰ্ষত আপোনাৰ প্ৰিন্সজনক দেখা পাম নে নাই আমি? প্ৰিন্স মানে ভবা নাই, কাৰণ এতিয়া মোৰ মেইন গ'ল মই দেখা পাই আছো মোৰ কেৰিয়াৰ, গতিকে মানে ইয়াতে মই কণ্টিনিউ কৰিম। কিন্তু বিয়া মই লাষ্ট নেক্সট আৰু 5-6 বছৰলৈকে বিয়া কথা নাই ভবা। সো 5-6 বছৰৰ পিছত আমি আকৌ খুদিম তাও। হয়, সো বন্ধুত্ব মানে কি বুজিবা আপুনি? ফ্রেন্ডশিপ এটা এনেকুৱা বান্ধোন যে ভগৱানে তোমাক তোমাৰ মা, দেউতা, ভাইটি সকলোৰে লগত এটা বান্ধোন এটা দি পঠিয়াইছে, কিন্তু ফ্ৰেণ্ডশ্বিপ তুমি নিজে কৰিছা। ফ্ৰেণ্ডশ্বিপটো তুমি কেনেকৈ নিজে কৰিছা, সেইটো কেনেকৈ মেইনটেইন কৰিব লাগে, সেইখিনি সদায় তোমাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে। গতিকে ফ্ৰেণ্ডশ্বিপত সদায় ইউনো ৰেচপেক্ট এণ্ড মৰম, সেই বস্তুটো থাকিব লাগে, কেয়াৰ, যে যদি মোৰ ফ্ৰেণ্ডৰ কিবা এটা হৈছে যাতে মই সেই দুখৰ টাইমত সুখৰ টাইমতো মই থাকিব পাৰোঁ, কাৰণ দুখৰ টাইমত বহুত কম মানুহ থাকে তোমাৰ লগত। যেতিয়া সুখ থাকে, যেতিয়া তোমাৰ দিন ভালে থাকে, তেতিয়া তোমাৰ লগত হাজাৰজন মানুহেই থাকিব। যেতিয়া তুমি কেতিয়াবা উদাস হৈ থকা বা তুমি অকণমান আপছেট হৈ থাকা, তেতিয়া তোমাৰ কথাখিনি শুনিবলৈ মানুহ নাথাকে। চ' যেতিয়া তুমি আপছেট হৈ থাকা, সেইখিনি সময়ত তোমাৰ কথা কোনে শুনিছে? সেইজনহে প্ৰকৃত বন্ধু বুলি মই ভাবোঁ।